নমস্কাৰ আপুনি চাই আছে দ্রুত সংবাদ শনিবারে হঠাৎ মেঘালয়ৰ পৰা নামি অহা পানীৰ ঢলে দুধনৈত চলালে সংহাৰ মেঘালয়ৰ বাহনী পানীয়ে দুধনৈত মঠাৰীৰ লগতে সিগিৰিলে পকী পথ মাটিয়াৰ নন্দেশ্বৰ বামুনপাৰা নন্দেশ্বৰ দৰংগিৰি পথৰ ওপৰেদি পানী বাগৰাৰ লগতে কোবালকোটে খহাই লৈ গৈছে এটা পকী পথ দুধনৈৰ বাহনী পানীয়ে নন্দেশ্বৰ দৰংগিৰি পথত থকা কালভাৰ্ট উটুৱাই নিয়াৰ ফলতে ব্যাহত হৈ পৰিছে বিচ্ছিন্ন হৈ পৰিছে যাতায়াত ব্যৱস্থা বানত প্লাবিত হৈ পৰিছে কেইবাখনো গাঁৱৰ শতাধিক পৰিয়ালৰ ঘৰ দুধনৈৰ জলমগ্ন অঞ্চলত ৰাবাৰ বোটৰ ব্যৱহাৰ কৰি কেইবাটাও পৰিয়ালক উদ্ধাৰ কৰিছে এছ টি আৰ এফে মেঘালয়ত হোৱা ধাৰাষাৰ বৰষুণৰ ফলতে উফন্দি উঠিছে সীমান্তৱৰ্তী নৈসমূহ অৱশ্যে বৰ্তমান কিছু হ্ৰাস পাইছে জলস্তৰ টকিঅ'ৰ পিছত পেৰিছ অলিম্পিকত ইতিহাস ৰচিবলৈ সাজু হৈছে অসম কন্যা লাভলিনা বৰগোহাঁই দেওবাৰে মহিলাৰ 75 কেজি শাখাৰ কোৱাৰ্টাৰ ফাইনেলত চীনৰ প্ৰতিদ্বন্দ্বীৰ বিৰুদ্ধে যুঁজত নামিব বজ্ৰকন্যা লাভলিনাই গুৱাহাটীত বিৰোধী ঐক্য মঞ্চৰ বৈঠকৰ পূৰ্বে নতুন আঞ্চলিক মৰ্চা গঠন চাৰি বিৰোধী আঞ্চলিক দলৰ ছেপ্টেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব নৱগঠিত অসম আঞ্চলিক মৰ্চাৰ ৰাজনৈতিক অভিৱৰ্তন চাৰিগৰাকী সদস্য আৰু এগৰাকী সমন্বয়কৰ সৈতে আহ্বায়ক কমিটি গঠন মৰাণৰ ঝলমত চোৰাংগৰু ভৰ্তি বাহনসহ এজনক আটক কৰা হৈছে টিংখাং আৰক্ষী আৰু টিংখাং কদমনি গাঁও আৰক্ষী বাহিনীয়ে কদমনিৰ পৰা খেদি খেদি মৰাণৰ ঝলমত এখন বলেৰ' বাহনৰ পৰা 7টাকৈ চোৰাংকৈ নিয়া গৰু জব্দ কৰিছে ঘটনাত বাহনখনৰ পৰা মহৰ আলী নামৰ এজনক আটক কৰিছে যদিও আন দুজনে পলায়ন কৰিবলৈ সক্ষম হয় কাইলৈ গুৱাহাটীত অনুষ্ঠিত হ'ব বিৰোধী ঐক্য মঞ্চৰ বৈঠক আৰু বিৰোধী ঐক্য মঞ্চৰ বৈঠকৰ পূৰ্বে নতুন আঞ্চলিক মৰ্চা গঠন চাৰি বিৰোধী আঞ্চলিক দলৰ ছেপ্টেম্বৰত গুৱাহাটীত অনুষ্ঠিত হ'ব নৱগঠিত অসম আঞ্চলিক মৰ্চাৰ ৰাজনৈতিক অভিৱৰ্তন চাৰিগৰাকী সদস্য আৰু এগৰাকী সমন্বয়কৰে গঠিত আহ্বায়ক কমিটি ঢেকিয়াজুলিৰ বৰচলাত কৰ্তব্যৰত আৰক্ষীক আক্ৰমণ 35-40 জনীয়া দল এটাৰ পুৱতি নিশা আছামীক ধৰিবলৈ যোৱা আৰক্ষীক ঘেৰাও কৰি বাধা প্ৰদান পুৰুষ মহিলাৰ বৃহৎ দলটোৰ আৰক্ষীৰ ওপৰত চলোৱা আক্ৰমণৰ পিছতে পতাহিমলু গাঁৱত অভিযান চলাই 8 অভিযুক্ত গ্ৰেপ্তাৰ কৰি জেললৈ প্ৰেৰণ কৰিছে বৰ্তমানেও পলাতক কেইবাজনো বিহুৰ পিছতে ঝুমুৰ নৃত্য বিশ্ব দৰবাৰ প্ৰতিষ্ঠা কৰাৰ প্ৰয়াস ৰাজ্য চৰকাৰৰ ঝুমুৰ নৃত্যৰে বিশ্ব অভিলেখ গঢ়াৰ লক্ষ্যৰে শংকৰদেৱ কলাক্ষেত্ৰত চলিছে অনুশীলন নৱেম্বৰত 800খন চাহ বাগিচাৰ 8 সহস্ৰাধিক ঝুমুৰ নৃত্য শিল্পীয়ে অংশ ল'ব বিশ্ব ৰেকৰ্ডৰ অনুষ্ঠানত শিলচৰত শতাধিক লোকৰ কংগ্ৰেছত যোগদান কাৰ্যসূচী বিজেপিকে ধৰি বিভিন্ন দলৰ পৰা প্ৰায় 100গৰাকী লোকে যোগ দিলে কংগ্ৰেছত কংগ্ৰেছ কাৰ্যসূচীত যোগদান কৰিলে এ আই চি চিৰ সম্পাদক পৃথ্বীৰাজ প্ৰভাকৰৰ উপস্থিতিৰ লগতে কেইবাগৰাকীও দলীয় নেতাকৰ্মী আছিল উপস্থিত অনুষ্ঠানটো দল শক্তিশালীকৰণৰ প্ৰকল্প লৈছে পৃথ্বীৰাজ সাথী বিয়কৰ মেলেং বাগিচাত ফুটিল গেছ পৰিবাহী পাই মেলেং চাহ বাগিচাৰ ফেক্টৰী সংযোগী আছিল এই পাইপডাল বিদ্যুতৰ খুঁটা পুতিবলৈ গাঁত খান্দোতে সংঘটিত হ'ল এই ঘটনা পাইপৰ ফাটি যোৱাৰ অংশৰে নিৰ্গমন হৈছে গেছ ঘটনাস্থলীত উপস্থিত অগ্নি নিৰ্বাপক বাহিনী আৰু আৰক্ষী জনতা ভৱনত টাটা গ্ৰুপৰ সৈতে অসম চৰকাৰৰ বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হ'ল অসম চৰকাৰৰ পৰ্যটন উন্নয়ন নিগম এমালগামেটেড প্লান্টেশ্যন প্ৰাইভেট লিমিটেড আৰু ইণ্ডিয়ান হোটেল কোম্পানী লিমিটেডৰ সৈতে ত্ৰিপাক্ষিক চুক্তি স্বাক্ষৰ হ'ল চুক্তি স্বাক্ষৰ অনুষ্ঠানত উপস্থিত মুখ্যমন্ত্ৰী আৰু টাটা ছানছৰ অধ্যক্ষ এন চন্দ্ৰশেখৰণ উমৰাংচুৰ চিমেণ্ট ফেক্টৰীত ডাঙৰ অঘটন ফেক্টৰীত ক্ৰেইন ভাঙি আহত হ'ল কেইবাগৰাকীও শ্ৰমিক ডালমিয়া ভাৰত চিমেণ্ট ফেক্টৰীত এই দুৰ্ঘটনা সংঘটিত হ'ল গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে 7গৰাকী শ্ৰমিক 7 শ্ৰমিকক চিকিৎসাৰ বাবে হোজাইৰ হাম হাস্পতালত ভৰ্তি মহানগৰীৰ নবীন নগৰত ৰহস্যজনকভাৱে এজন যুৱকৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য কোঠাৰ ভিতৰত চিট লোৱা অৱস্থাত উদ্ধাৰ যুৱকজনৰ মৃতদেহ কেন্দ্ৰীয় পথৰ গৃহ নম্বৰ 58 সংঘটিত হৈছে ঘটনাত যুৱকজন মুছলপুৰৰ কুৱেৰী চকৰ হীৰকজ্যোতি হালৈ বুলি চিনাক্ত কৰা হৈছে জাগিৰো তথা সমগ্ৰ অসমবাসীৰ বাবে আজিৰ দিনটো এটা ঐতিহাসিক দিন জাগিৰোডত স্থাপন হ'বলগীয়া টাটা ছেমিকণ্ডাক্টৰ প্ৰকল্পৰ ভূমিপূজন কৰিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ভূমিপূজন অনুষ্ঠানত উপস্থিত থাকে টাটা ছানছৰ অধ্যক্ষগৰাকী প্ৰকল্পৰ বাবে 517 বিঘা ভূমি 60 বছৰৰ বাবে টাটা গ্ৰুপক লীজত দিয়া হৈছে নগাঁও কাগজ কলৰ ভূমি নিৰ্মাণ হ'ব এই বৃহৎ প্ৰকল্প এই প্ৰকল্প নিৰ্মাণত ব্যয় হ'ব 27,000 কোটি টকা 2026 চনৰ ভিতৰতে টাটাই এই প্ৰকল্পত আৰম্ভ কৰিব চিপছৰ প্ৰস্তুতৰ কাম কাজ নিশা মহানগৰীৰ ৰাজপথত ভয়ংকৰ ঘটনা উদণ্ড যুৱক যুৱতীৰ মাৰপিটৰ এটা ঘটনা যাৰ ফলত দুৰ্ঘটনাৰ মৃত্যু ঘটিলে এগৰাকী যুৱতীৰ পলায়নৰ চেষ্টা কৰাৰ সময়তে তীব্ৰ বেগী বাহনৰ খুন্দাত মৃত্যু ঘটিল যুৱতীগৰাকীৰ ছচিয়েল মিডিয়াত ভাইৰেল হৈ পৰিছে হিৰণকাৰী দৃশ্য যুৱক যুৱতীৰ দলটোৱে মাৰপিট কৰাৰ পিছতে দৌৰি পলায়ন কৰাৰ সময়তে তীব্ৰ বেগী এখন বাহনৰ খুন্দাত মৃত্যু ঘটিল এগৰাকী যুৱতীৰ এজন যুৱকক মাৰধৰ কৰাৰ বাবে পথ পাৰ হোৱাৰ সময়তে তীব্ৰ বেগী বাহনখনে খুন্দিয়াই গ'ল যুৱতীগৰাকীক অৱশ্যে দিছপুৰ আৰক্ষীৰ হাতত এতিয়ালৈ নাই দুৰ্ঘটনা বা তেনেকুৱা ঘটনাৰ কোনো তথ্য কাজিৰঙা চাহ শ্ৰমিকৰ প্ৰতিবাদ কাজিৰঙা তাজ গ্ৰুপে নিৰ্মাণ কৰিবলগীয়া পঞ্চতাৰকা হোটেল নিৰ্মাণৰ বিৰুদ্ধে প্ৰতিবাদ কৰিছে হাতীকুলি চাহ বাগিচাত আজি তাজ গ্ৰুপৰ সৈতে চুক্তিত স্বাক্ষৰৰ প্ৰাক্ষণত প্ৰতিবাদ চাহ শ্ৰমিকসকলৰ
Sagos, Kati, Hotel, Nirmano Birde, Honsa, Mostur, Hongko, Arohonsa, Hormosari, Hongkor, Dugot, Protibadi Kartunsi, Hoho, Puru, Mohila, Protibadot, and Kokrohon, Protibat Kari Hokole, Prodanko, Elehon, Smart Control. Kusagar, Kosugar, at a dog, Hawaii, Aboto Hopper, at a Bonoria Hati, Kosuga, Bon, Homondolor, Gongia, Maina, Purot, Bonansol, Praula, Hisil, Bonoria Hati, Pua, Bon, call me a dog, Hawaii to protect your Korea Boyna Hospital, Kiba Konta, Vijan Aronton, Bon Vipako, Luke, Utah Korea Boyna Hospital. Tattoo Ankon Kori, Indian Book of Records, Stan Love Kori said, Nolbari, Bihampur or Jubakajone, Sari Millimeter, Durkar, Podum Fuller, Tattoo Ankon Kori, Indians Book of Records, Stan Love Kori, Nolbari, Bihampur or Pranjol, Sokroboti, a Somoxist Kori said. Hockey Kamakia, Tata Group, Chairman Natarajan Chandrasekharan, Kamakia Mondri Rock, Kheva Lui. Puja Arsona, Natarajanar, Aru, Logote, Jagirut Semiconductor, Prokalpur, Bhumi Pujana, Dankhalwar Purbe, Kamakhya, Dhamot, Uposit, Hall, Tata Group, Chairman Goraki. Dharmanagara, Ambasa, Bojara, Town, Eleka, Ganja, Jobdokora, Hose, Khansari, Sukhya, Bahanar Pura, Jobdokora, Hose, Ganja, Kini, Ubijanat, Bahan, Khanar, Lukwai, Rokha, Obostha, Price, Sodhata, Packet, Ganja, Jobdokora, Hole, Jobdokrita, Ganja, Kini, Bojara, Milo, Price, Sodhata, Laktaka, Ubijanat, Atakora, Hose, Drugs, or Brakariyatak. Noga Botanova Bitanova Homosti Runner Fukula Sorupula Purisa Purani Guda Morpura Hatas to Barraster of Hypo Tongchuki, Kolong Nodi Upora, Katar, Dolong Kon, Bani Utwa India, Jomor Jonathan of Purisa, Riza on Sol to Hikati Hokolo, Rogote Rugi Hokole, Bohudur Puskari on the Potter Jatat Puribula by Tuhuse. Katar Dolong Kon Pular, Meramoti, Totanotun, Niman of Babe Rise, Purbe Bohubar Montri Bidak, Totahos List of Bipakor, Usor, Otabenoni Bedon Purisilek in the Tarpis of Napaleku who fall, Jabavis or Karpahan or Birde Coast Tanning Report. Desperate became a big hot camp by the Bengal Hokolo. আয়োজন কৰা হৈছে বিশেষকিবিৰ ভাৰতীয় ৰেট্ৰো সোসাইটিৰ সহযোগত জয়পুৰ ফুড কেম্পত 1320 গৰাকী দিব্যাংগ ব্যক্তি কৃত্ৰিম হাত ভৰি হুইলচেয়াৰ শ্ৰৱণ যন্ত্ৰ ইত্যাদি প্ৰয়োজনীয় সামগ্ৰী বিনামূলীয়াকৈ প্ৰদান কৰা হৈছে প্ৰবাসী ভাৰতীয় নন্দলাল তোদিয়ে আৰম্ভ কৰা তোদি ফাউণ্ডেচনৰ জৰিয়তে দেশ বিদেশৰ 54 লাখ দিব্যাংগ তেওঁলোকৰ প্ৰয়োজনীয় সামগ্ৰী যোগান ধৰি আহিছে Todir a podokepe buhu drugotolukor mukot hahi bining to Mr. Hukupara Boba eight beer, soyagostoleke, honipurjila, diba hupoleke, mukolhuetakiba. Excellence and Rastra Taekwondo Protitugita Lui near Basito Baksar, Boromar, Boyhoiti, Sorgari, Augusta Mahar Hutor Tarikor Pura Bisarikoloke, Mr. Hoboloki, Excellence and Rastra Taekwondo Protitugita, Don Kokohon Koribo, Boyhoiti, Sorgari. Bahati Sagari, Ekahe, Akom Juba, Olympic Rira, Rupor Podok, Pancham, Rastra, Cadet Taekwondo, Protitugita, Hunor Podok, Northeast, Kelo India, Taekwondo, Ligot, Hunor Podok, Love Kuribula Hokimuse, Exolis and Kakrastra, Taekwondo, Protitugita, Jili Kibabuli Akmovisaki, who is a Sagari. Namapuriti Haki, Pushpa Podra, Jan Mukuli Kora, Babe, Mukimonti, Doctor Himonto, Bissahor, Marbi, Hatapodok, Kibi Hotor, Sansari, on Solar, Kritim Banpani, Nyonton, Babe, Podoke, Bahose, Pushpa Podra, Mukuli Hole, Kritim Banapra, Mutohobo, Sansari, Bamuni Gaon, Jala, Borai Bil, Banguri, Sua, Adi, on Solar, Bakinda. Gorihagor Hatikuli, Dinupertas, Rikando, Harkun, Notokar, who took Brahon, Korisrael, Lut Korinilis, Aila Kedikokar, Hunora, Longar, Hatikuli, Baki, Katriam, Konikor, and Amor, Abohor Prat of Harti, Hanabahini, Juan Koraki, Kurtsworth, Safar Vijan. We got an actress like Kazirongar, Ingle Potara, Daruki, Ruatsar, Mikabubia, Mazot, Shishua, Bibado, Group, Hakyojan, Takanelekri, Montreal, Tul Borai, actress to let us from Mikokol or Bumi Potta, Poran or Dabi, Tatsar, and Hetrito, who said to have Protibati Kopar, Mazote, who sil, Arukire, Bibad. Rajor Utrakhan Sahara Logote Borpeta Rodotu, Guta Aborjana Bebostapona, Prokolpo, Niman or Kamabihatas, Borpeta Rodor, Kudona Bari, Dumping Ground Dot, Hompodor, Hondan, Borpeta Rupur of Hobar, Jabora Prosu Korahobo, Jubik Har. Kyoko, Ehinga, Gore, Korisa Mukravitra, Jazino Deer, Uttar Pare, Bor Bilor, Pitoni, Gortway, Bisan Korea, Sajar Follow, Stadio Lukaton Kito West, Stadio Luke Protector Korea, Gordu, Jazim Kor, Sapuripura, Habu, Dharna Korisa, Ru Kotona Soliban, Pakor Lukoposit, Muarukito, Biju. Polyabora Bibina, Sola Baka, Tonko, Biatrakise, Hilhato Hunari, Kamaka episode, Ebar, Hatimur, Topa, Hula, Onsola, Obostan, Timita Korea, Botia Bagar, Bigota Prata, Matri, Onsol to Biatrakise, Bake, Hontra. Lankat rail bhihagor uchhed obhijan rail station or sohonot obaidhabhabe nirman kora 47 khon byabohari protesthan uchhed korile kebakhono JCB r sohayot rail bhihagor uchhed obhijan
এডুবি বিশুদ্ধ খোৱা পানীৰ বাবে হাহাকাৰ হোজাৰ বৃহত্তৰ নীল বাগানবাকী ৰাইজৰ পানী যোগান আসনি বিকল হৈ থকাৰ বাবে দীৰ্ঘদিন ধৰি বিশুদ্ধ খোৱা পানীৰ পৰা বঞ্চিত হৈ আহিছে অঞ্চলটোৰ ৰাইজ জনস্বাস্থ্য কাৰিকৰী বিভাগৰ বিৰুদ্ধে খুব উজাৰিছে ৰাইজে মাকামেখে আৰ্থিক ললে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী নাৰ সিং সাঙিয়ে হাৰিয়ানাৰ জনতাৰ সৰ্বাংগীন উন্নয়নৰ বাবে পুৱাই কামাখ্যাত উপস্থিত হৈ পত্নীৰ সৈতে মাৰ আশীৰ্বাদ ললে মুখ্যমন্ত্ৰীগৰাকীয়ে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ প্ৰশংসাত পঞ্চমুখ হৈ পৰিছে হাৰিয়ানাৰ মুখ্যমন্ত্ৰীগৰাকী নকেন কামৰূপৰ হালিগাঁও অঞ্চলত দুৰ্ধৰ্ষ অপৰাধী আনোৱাৰ হুছেইনৰ সন্ত্ৰাস চলিছে হাতত পিষ্টল লৈ মুকলিকৈ ঘূৰি ফুৰা আনোৱাৰ হুছেইনে ভাবুকি প্ৰদান কৰিছে বহুজনক এজন লোকৰ ঘৰত প্ৰৱেশ কৰি মূৰত পিষ্টল টুৱাই লুটি নিলে সোণৰ আ অলংকাৰ ধুবুৰী গোলকগঞ্জ আৰক্ষীৰ জালত পৰিছে ব্ৰাউন চুগাৰ সহ এটা ড্ৰাগছ পেডলাৰ গোলকগঞ্জৰ নন্দনীৰ পাৰ অঞ্চলটিৰ পৰা গ্ৰেপ্তাৰ কৰিছে ইলিয়াছ ৰহমান নামৰ পেডলাৰটোক দীৰ্ঘদিন ধৰি অঞ্চলটোত ড্ৰাগছৰ বেহা চলাই আহিছিল পেডলাৰটোৱে করিমগঞ্জের বদরপুরত ভয়ঙ্কর পথ দুর্ঘটনা দুখন ট্রাকর মুখামুখি সংঘর্ষত আহত হয়েছে দুগৰাকী চালক শ্রীগৌরী ছয় নম্বর রাষ্ট্রীয় ঘাইপথত এই দুর্ঘটনা আহত দুজনকে শ্রীগৌরী চিকিৎসালয়ত ভর্তি করা হয়েছে ধুনত গুরুতরভাবে আহত নজরুল হক ইজাজুল হক আহত দুইরে ঘর হয়েছে নগাঁও ঘটনাস্থলীর বদরপুর আরক্ষী উপস্থিত আরম্ভ করেছে তদন্ত সিপাঝার কালপানি নদীর কৰা খহনীয়াৰ ভয়ংকৰ ৰূপ দেখা গৈছে খহনীয়াই ভাবুকি কৰি আনিছে দুনী ঐতিহ্য বন্দিত খতৰা সত্ৰ সংযোগী লোক নিৰ্মাণ বিভাগৰ পথটোলৈ ইতিমধ্যে পথটোৰ কিছু অংশ জাহ গৈছে খহনীয়া কালপানী নদীৰ গঢ়া খহনীয়াক লৈ আতংকিত হৈ পৰিছে নৈপৰীয়া ৰাইজ গঢ়া খহনীয়াৰ বাবে পথটোৰ গাইড পিলাৰসমূহো খহি গৈছে যাৰ ফলত সংঘটিত হৈছে কেইবাটাও পথ দুৰ্ঘটনা ৰাইজে খহনীয়াৰ কথা অৱগত কৰাৰ পিছতো কাণসাৰ দিয়া নাই দিয়া গম জল সম্পদ বিভাগে ঢেকিয়াজুলিৰ চপাই চাহবাগিচাৰ মালিকপক্ষৰ হঠকাৰী সিদ্ধান্তৰ পিছতে জাঙো খাই উঠিছে চাহবাগিচাখনৰ শ্ৰমিকসকল চপাই চাহবাগিচাৰ জুটলেণ্ড ডিভিশ্যনৰ 250 বিঘা ভূমি শ্ৰমিকৰ অজ্ঞাতে মালিকপক্ষই বিক্ৰী কৰাক লৈ তীব্ৰ অসন্তুষ্টি হৈছে চপাই চাহবাগিচাৰ জুটলেণ্ড ডিভিশ্যনৰ ভূমি মালিকপক্ষই বিক্ৰী কৰাৰ ফলতেই বাগিচাখনত থকা 35টাৰো অধিক শ্ৰমিক পৰিয়াল ভৱিষ্যত তেওঁলোকৰ অন্ধকাৰ দিশে গতি কৰিছে বিষয়টো শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ আৰু ৰাজ্য চৰকাৰৰ মন্ত্ৰী অশোক সিংহালৰ হস্তক্ষেপৰ দাবী তুলিছে শ্ৰমিকসকলে মামৰা সমষ্টিৰ নিৰ্মাণ পথৰ উন্মুক্ত কালভাৰ্টত পৰি প্ৰাণ হেৰুৱালে এজন লোকে উন্মুক্ত হৈ থকা তথা সাংকেতিক চিহ্ন নথকা এই কালভাৰ্টত পৰি প্ৰাণ গ'ল সীমান্ত বেজবৰুৱা নামৰ লোকগৰাকীয়ে মৃত লোকজনৰ ঘৰ হৈছে মৰাণহাটৰ দেঘৰীয়া গাঁৱত ঠিকাদাৰৰ গাফিলতিৰ বাবে লোকগৰাকীৰ মৃত্যু ঘটা বুলি অভিযোগ উত্থাপন কৰিছে স্থানীয় লোকে ইফালে দুৰ্ঘটনা কেন্দ্ৰ কৰি ঘটনাস্থলীৰ সৃষ্টি হৈছে তীব্ৰ উত্তেজনা ঠিকাদাৰক কঠোৰ শাস্তিৰ দাবী তুলিছে ৰাইজে মাইথান ষ্টীল নহয় ওচৰ চুবুৰীয়া সকলে লগাইছে ষ্ট্ৰং মানে মাইথান ষ্টীল মাটি আজি আমাৰ ইয়াতে বাপ দাদা তুই তিন পিৰি গ'ল কাম কৰি মৰি গ'ল এতিয়া আমি লোকে কাম কৰি আছো আমাৰ কাম কৰা হৈ গ'ল 15 বছৰমান ইয়াতে পাৰ্মানেণ্ট ৱাৰ্কাৰ পাৰ্মানেণ্ট ৱাৰ্কাৰ আমি ইয়াত 35 জন পাৰ্মানেণ্ট ৱাৰ্কাৰ আছোঁ তে 35 জন পাৰ্মানেণ্ট ৱাৰ্কাৰ থাকোঁতে আমাক এতিয়া মালিকে 20 জন পাৰ্মানেণ্ট ৱাৰ্কাৰ কৈছে আৰু 15 জন পাৰ্মানেণ্ট ৱাৰ্কাৰ নাই বুলি কৈছে মানে মালিকে জনাইছে আমাৰ ইউনিয়নৰ তাত এই 15 জন আৰু নাই থকা কৈছে মানে 15 জনৰ যেতিয়া নাম কাটিছে ছিটবিলাক বদলি দিয়া নাই ছিটবিলাক বদলি দিয়া নাই এতিয়া আমালোকে 20 জন বুলি মালিকে জনাইছে বোলে 20 জন পাৰ্মানেণ্ট ৱাৰ্কাৰ আছে চাহ বাগিচাৰ ভূমি বিক্ৰী কৰিলেও আন কামত ব্যৱহাৰ কৰিব নোৱাৰে কিন্তু আইনক বুঢ়া আঙুলি দেখুৱাই জুটলেণ্ড ডিভিজনৰ 250 বিঘা ভূমি বিক্ৰী কৰা চপাই চাহ বাগিচাৰ মালিক পক্ষৰ বিৰুদ্ধে কোনো ব্যৱস্থা লোৱা নাই চৰকাৰ কিংবা প্ৰশাসনে আনকি জাননী নিদিয়াকৈ 15 জন স্থায়ী শ্ৰমিকক ছাটাই কৰাৰ পাছতো নিমাতে আছে শোণিতপুৰ প্ৰশাসন এনে অৱস্থাত শ্ৰমমন্ত্ৰী সঞ্জয় কিষাণ আৰু স্থানীয় বিধায়ক তথা মন্ত্ৰী অশোক সিংঘালৰ হস্তক্ষেপৰ দাবী জনাইছে ভুক্তভোগী শ্ৰমিকসকলে শ্ৰমিক কাম কৰা অৱস্থাত ফটকৰিয়াই মানে ৰাস্তা এইটো বন্ধ কৰি এইবিলাক মাটি চাটি মাপি খুটি চুটি গাড়ী মানে সিহঁতে জব্দ কৰি আছে যে পাব্লিকো বিকিব সেইটো বিকাই বগান উঠাই বস্তি ঘৰ পৰা বনাব বেগালো কোম্পানী দিলে ভাল কোম্পানী নিদিয়াকৈ প্ৰাইভেট বিকি আছে লাইন টানে ঘৰ বনাব প্ৰশ্ন হয় ভোটৰ সময়ত চাহ জনগোষ্ঠীলৈ মনত পৰা ৰজাঘৰে কাণসাৰ দিবনে ঢেকিয়াজুলিৰ চপাই চাহ বাগিচাৰ জুটলেণ্ড ডিভিজনৰ শ্ৰমিকসকলৰ আহ্বানলৈ মিছামাৰীৰ পৰা হৰেণ ভূমিজৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট গোচৰ দিয়াৰ পিছতো কিয় গ্ৰেপ্তাৰ নহল টিউচন বাইদেউ শিক্ষাৰ্থীক
ড্রাগস খুয়া টিউশন বাইদেউক লই উত্তাল আমির গাঁও তাই মাস্তনিক লগত মাতি লৈ গৈছে মাতি লৈ যোৱাৰ পিছত তাই ইমান ডাঙৰ অপৰাধ কৰাৰ পিছত আৰু কি এতিয়া লৈকে তাই একো ফটোছ কৰা নাই আৰু কি কৰিছে কি কৰা নাই এতিয়া লৈকে অপৰাধে ঘৰত বহি আছে হয় শিক্ষাদানৰ পৰিৱৰ্তে কোন কোন ছাত্ৰ-ছাত্ৰীক ড্রাগস সেৱন কৰোৱা আমিন গাঁও টিউশন বাইদেউৰ এই কাহিনী শুকুৰবাৰে বাইদেউৰ কৃপা চিকিৎসালয়ত ভৰ্তি হৈছিল দীর্ঘদিনে ফলৰ ৰসৰ লগত নিচাযুক্ত দ্ৰব্য মিহলাই কণ কণ ছাত্ৰ-ছাত্ৰীক খুৱাইছিল বাইদেউৰ কাণ্ডত ক্ষোভ খঙত অগ্নিশৰ্মা হৈ পৰিছিল অভিভাৱক আমিনগাঁও থানাত দাখিল কৰা হৈছিল এজাহাৰ কিন্তু থানালৈ মাত্ৰ কেইটামান মুহূৰ্তৰ বাবে মাতিয়েই যেন দায়িত্ব সামৰিলে আমিনগাঁও আৰক্ষীয়ে আটক হোৱাৰ পিছত থানাৰ পৰা সসন্মানেৰে যাবলৈ দিয়া টিউশ্যন বাইদেউক নকৰিলে কিয় গ্ৰেপ্তাৰ আৰক্ষীয়ে তদন্ত কৰিব লাগে অলপ মানে এই ল'ৰা ছোৱালীখিনি ইমান এই সৰু সৰু ল'ৰা ছোৱালীখিনিৰ লগত হেতালি খেলাৰ কাৰণে তাই এতিয়া কি ব্যৱস্থা কৰে মানে সোনকালে কৰিব লাগে আৰু এতিয়ালৈকে একো কৰাই নাই এতিয়ালৈকে সোধপোছো কৰা নাই আৰু এতিয়া 294 টকাত শিৱসাগৰ চৰগুৱাৰ মাজুমেলীয়া দিচাং নদীৰ ভয়ংকৰ খহনীয়া বানৰ পিছতে খহনীয়া অধিক ভয়ংকৰ ৰূপ লৈছে মাজুমেলীয়া আৰু ডিমৌমুখৰ একমাত্ৰ পথটো নদীৰ বুকুত সম্পূৰ্ণ জাহ যোৱাৰ উপক্ৰম ঘটিছে এপিনে নদীৰ খহনীয়া নতুনকৈ নিৰ্মাণ কৰা পথটোৰ পেবল ব্লকসমূহ খহাই নিছে যদিও কোনো প্ৰতিৰোধী পদক্ষেপ লোৱা নাই জনসম্পদ বিভাগে মাত্ৰ বাঁহৰ কেইডালমান ৰেলিং দিয়ে দায়িত্ব সামৰাৰ অভিযোগ হৈছে বোকাখাট সমষ্টিৰ গোটং গাঁৱত উন্নয়নৰ ফুকুলা স্বৰূপ টুলুঙা নাৱৰে বিপদ সংকুল যাত্ৰা কণ কণ শিক্ষাৰ্থীসকলৰ দলক নথকাৰ বাবে টুলুঙা নাৱৰে বিপদ সংকুল যাত্ৰা কৰিছে নুমলিগড়ৰ কাষৰীয়া হাঁচৰা মহৰী চুকবাসী ৰাইজে বাৰম্বাৰ আবেদন কৰাৰ পিছতো এখন দলং আৰু বিধ্বস্ত পথটো মেৰামতি নকৰিলে স্থানীয় বিভাগীয় কৰ্তৃপক্ষই কামপুৰত অবৈধ বালি ডাম্পাৰৰ কণ্ট্ৰাক্ট চলিছে চালান অবিহনে চলা বহু ডাম্পাৰৰ নাই কোনো পঞ্জীয়ন নম্বৰো কাৰ্বি আংলঙৰ পৰা কামপুৰৰ মাজমজিয়াৰে দৈনিক পাৰ হৈ গৈছে শ শ অবৈধ বালি ভৰ্তি ডাম্পাৰ কঠীয়াতলীত স্থানীয় ৰাইজে আবদ্ধ কৰিছে তিনিখনকৈ অবৈধ বালি কঢ়িয়াই অনা ডাম্পাৰ জব্দকৃত এখন ডাম্পাৰৰো নাছিল চালান নম্বৰবিহীন ডাম্পাৰ কেইখন বন বিভাগক গতাই দিছে ৰাইজে বৰপেটাৰ বাঘবৰৰ কনৰা সত্ৰত চুৰিকাণ্ড সত্ৰ চৌহদৰ মূল তোৰণৰ লগতে কীৰ্তনৰ কীৰ্তনঘৰৰ দুৱাৰৰ তলা ভাঙি চোৰে চলালে লোপা চোৰে কীৰ্তনঘৰৰ ভিতৰত প্ৰৱেশ কৰি ধৰ্মীয় পুথিকে ধৰি শৰাই আদি বহু বস্তু চুৰ কৰি নিছে লক্ষদ্বীপত ভাৰতীয় উপকূলৰক্ষী বাহিনী সম্পন্ন কৰিলে বিশেষ এক পৰীক্ষা প্ৰথমবাৰৰ বাবে পৰীক্ষামূলকভাৱে নিশাৰ ভাগত লক্ষদ্বীপত অৱতৰণ কৰালে এখন বিমান বন্দৰ প্ৰাধিকৰণৰ সহযোগত পৰীক্ষামূলকভাৱে পশ্চিম কৌচিৰ পৰা 460 কিলোমিটাৰ নিলগত থকা লক্ষদ্বীপৰ আগত্তি বিমান বন্দৰত অৱতৰণ কৰোৱা হৈছে বিমানখন ইয়াৰ পূৰ্বে লক্ষদ্বীপত নিশাৰ ভাগত কোনো বিমানে অৱতৰণ কৰা নাছিল জৰুৰীকালীন চিকিৎসা সাহায্যৰ বাবে এই পৰীক্ষা সম্পন্ন কৰা হৈছে পেৰিছ অলিম্পিকত 25 মিটাৰ পিষ্টল শাখাৰ চূড়ান্ত খেলত চতুৰ্থ স্থানতে সন্তুষ্ট থাকিবলগীয়া হ'ল ভাৰতৰ এইবাৰৰ দুবাৰৰ পদক বিজয়ী মনু ভাকাৰ ভাৰতীয় আৰ্চাৰ দীপিকা কুমাৰীৰ জাৰ্মানীৰ আৰ্চাৰৰ বিৰুদ্ধে প্ৰি কোৱাৰ্টাৰ ফাইনেলত ভাৰত শ্ৰীলংকাৰ মাজৰ প্ৰথমখন এদিনীয়া ড্ৰ কলম্বোৰ আৰু প্ৰেমদাসা ষ্টেডিয়ামত অনুষ্ঠিত খেল প্ৰথমে বেটিং কৰি ঘৰুৱা দলটো ভাৰতে বান্ধি দিছিল 231 ৰাণৰ লক্ষ্য নিৰ্ধাৰিত অভাৰত 230 ৰাণ কৰি আটাইকেইটা উইকেট হেৰুৱালে ভাৰতে স্বাধীনতা দিৱসৰ প্ৰাক্কালত লাণ্ডিং বনাঞ্চলত উদ্ধাৰ কৰা হৈছে ভোজন পৰিমাণৰ অস্ত্ৰ বনাঞ্চলৰ ঘন অৰণ্যত উকুৱাই থোৱা অৱস্থাত উদ্ধাৰ কৰা হৈছে অস্ত্ৰ শস্ত্ৰখিনি সন্ধিয়াৰ পৰা মাজনিশালৈকে লাণ্ডিং বনাঞ্চলত আৰক্ষীয়ে চলাইছিল অভিযান স্বাধীনতা দিৱসৰ সময়ত গোটাঘাট সংঘটিত কৰাৰ বাবে অস্ত্ৰখিনি লুকুৱাই থোৱাৰ সন্দেহ কৰিছে আৰক্ষীয়ে অসমৰ দুই যুৱকক অপহৰণ কৰিছে নগা দুৰ্বৃত্তই যোৱা সোমবাৰৰ পৰা নাগালেণ্ডৰ লুংথুত বন্দী হৈ আছে অসমৰ দুজনকৈ যুৱক নগা দুৰ্বৃত্তই অপহৰণ কৰা যুৱক দুজন হৈছে নকছাৰীৰ বালিজা নতুন মাটিৰ জাকিৰ আলী আৰু বুটু আলী দুয়োজন যুৱকৰ মুক্তিৰ বিনিময়ত নগাঁও ভিলেজ কাউন্সিলে দাবী কৰিছে 3 লাখ টকা বিগত 6 দিন ধৰি যুৱক দুজন বন্দী হৈ আছে নাগালেণ্ডত মণিপুৰত হাজোৰ চি আৰ পি এফ জোৱানৰ আত্মহননৰ ঘটনা মণিপুৰত কৰ্মৰত অৱস্থাত প্ৰসন্ন কুমাৰ ডেকা নামৰ জোৱানগৰাকীয়ে নিজৰ ছাৰ্ভিচ বন্দুকেৰে গুলী আত্মহত্যা কৰিলে দুবছৰ ধৰি মণিপুৰত কৰ্মৰত হৈ আছিল গুৱাহাটীৰ মেগা প্ৰকল্পত অনুমোদন কেন্দ্ৰীয় কেবিনেটৰ গুৱাহাটী ৰিং ৰোডৰ বাবে কেন্দ্ৰই আবণ্টন দিছে 5,729 কোটি টকা 121 কিলোমিটাৰ দৈৰ্ঘ্যৰ হ'ব গুৱাহাটীৰ ৰিং ৰোড গুৱাহাটী উত্তৰ গুৱাহাটী বাইপাছ আৰু বৰ্তমান গুৱাহাটী বাইপাছৰ উন্নয়ন বৰ্তমানৰ বাইপাছৰ পৰিৱৰ্তনৰ বাবে ধন আবণ্টন দিছে কেন্দ্ৰই
শুক্রবারে অনুষ্ঠিত হয়েছিল কেন্দ্র ক্যাবিনেটর বৈঠক। ব্রহ্মপুত্রের উপর নির্মাণ হব আর এখন দলক গ্রিন রোডে শিলিগুড়ি, শিলচর, শিলং, যোরহাট, তেজপুর, যোগীখোপা আর বরপেটার মাজত সুচল করে তুলব যাতায়াত ব্যবস্থা। কেন্দ্র ক্যাবিনেটর অনুমোদনের পাছতে আয়োগযোগে গুয়াহাটির রিং রোডের ভিডিও শেয়ার করলে কেন্দ্রীয় পথ পরিবহন মন্ত্রী নীতিন গাডকারিয়ে। গুয়াহাটির রিং রোডের মেগা প্রকল্পত কেন্দ্রীয় ক্যাবিনেটর অনুমোদনের বাবে প্রধানমন্ত্রী নরেন্দ্র মোদী ধন্যবাদ জানাইছে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মায়। অলিম্পিকত অব্যাহত ভারতের জয়যাত্রা, অলিম্পিকত জয়যাত্রা আরম্ভ। লক্ষ্য সেনের পুরুষের ব্যাডমিন্টনের সেমি ফাইনালত উপনীত হয়েছে লক্ষ্য সেন। 19-21, 21-15, 21-12 পয়েন্টত বিজয় হয়েছে লক্ষ্য সেন। বঙ্গাগাঁওত পৌর প্রতীক প্রহার করার ঘটনা। নলা নির্মাণক কেন্দ্র করে রাইজর সঙ্গে সংঘাত পৌরপতি সুবোধ চন্দ্র দাসর একাংশ লোক শারীরিকভাবে অপদস্থ করলে পৌরপতিগী। একাংশ লোক নলা নির্মাণত সৃষ্টি করেছিল বাধার, তারপরে ঘটনাস্থলীত উপস্থিত হয়েছিল পৌরপতিজন। প্রথমে কাজিয়ার, তারপরে একাংশ লোক আক্রমণ ঘটনা সংঘটিত করে। ডিব্রুগড় জিমখানা ক্লাবর তদন্ত অব্যাহত আছে। কাণ্ড ঘটিছিল ভীম রজকর মৃত্যুর ঘটনা ঘটিছিলে, ম্যানেজার সহ আটক করেছে তিনজনক। সিআইডির আইজিপি সংযুক্ত পরাশরের নেতৃত্বত ঘটনার তদন্ত করা হয়েছে। উদ্যোগী বিকাশের মাইলর খুঁটি আখ্যা মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার। সর্ববৃহৎ বিনিয়োগের টাটা গ্রুপক আন্তরিক ধন্যবাদ জ্ঞাপন করলে মুখ্যমন্ত্রীগীর ইতিহাস দিয়া সোনালী ক্ষণ আখ্যা দিয়েছে। কাকোপথার নবজ্যোতিত 15 নম্বর রাষ্ট্রীয় ঘাইপথর অবরোধ কার্যসূচী। অরুণাচল সীমান্তবর্তী একাংশ লোকে অবরোধ করলে রাষ্ট্রীয় ঘাইপথ। ডিরাক গেটত অরুণাচলের সুবুরিয়া গাঁওয়ের লোকস আইএলপি নহলে অরুণাচলল যাত অরুণাচল আরক্ষী বাধা আরোপ করার প্রতিবাদত বহিছে রাইজ। ইন্টারন্যাশনাল স্পেস স্টেশনল ইসরোয়ে প্রেরণ করব ভারতীয় জ্যোতির্বিজ্ঞানী বিজ্ঞানী শুভাংশু শুক্লা আর প্রশান্ত নায়ারর নাম ঘোষণা করেছে ইসরোয়ে। রয়্যাল গ্লোবাল ইউনিভার্সিটিত অনুষ্ঠিত ছাত্র প্রবেশ কার্যসূচী দীক্ষারম্ভ। 2024 উত্তর পূর্বাঞ্চল আয়কর বিভাগের প্রধান আয়ুক্ত শ্রীমতী সৈতালি পান্নি আর আনফার গ্রুপ অফ কোম্পানির স্বত্বাধিকারী শ্রীযুত মুস্তাক আহমেদ আনফার আলিয়ে ভাষণ প্রদান করলে কার্যসূচীত। প্রয়াত ডক্টর পার্বতী চরণ ভট্টাচার্যর ঘরের মুখ্যমন্ত্রী হয়তো প্রয়াত ভট্টাচার্যক শ্রদ্ধাঞ্জলি জ্ঞাপন করলে। 26 জুলাইত বার্ধক্যজনিত কারণে দেহাবসান ঘটিছিল ভট্টাচার্যর। বরমার বিধায়ক ভূপেন বড়োর ঘরের সম্মুখতে গুলির শব্দ। ঘটনার সময় ঘরত অবশ্যই নাছিল বিধায়কগী। রাইজে গুলির শব্দ বলে নিশ্চিত করার পিছতে আতঙ্কর সৃষ্টি হল। 26 নির্বাচনের পূর্বে রাজ্যিক বিজেপির বিদ্রোহের উকমুকনি। অশোক শর্মার পিছত প্রাক্তন কেন্দ্রীয় মন্ত্রী রাজেন গুহার নেতৃত্ব বিজেপির বিসম্বাদর রাজনীতি। গোলাঘাটত জ্যেষ্ঠ বিজেপি নেতা রাজেন গুহার নেতৃত্বত অসন্তুষ্ট বিজেপি নেতাকর্মীর বৈঠক। তিনিচুকীয়ার পিছত গোলাঘাটত অসন্তুষ্ট হয়ে থাকাসকলের বৈঠক। 2026 বিধানসভা নির্বাচনক লো বিরোধী ঐক্য মঞ্চের কুচকাওয়াজ আরম্ভ। 4 আগস্টে গুয়াহাটীত অনুষ্ঠিত হব বিরোধী ঐক্য মঞ্চের এখনই সভা। 3 মাসের পিছত মহানগরীর শান্তিপুর বন করা কিশোরীর রহস্যজনক মৃত্যুর গোচর পঞ্জন করা হয়েছে। ভুক্তভোগীর ঘরে গিয়ে এজাহার গ্রহণ করলে ভরলুমুখ আরক্ষী। ভরলুমুখ থানার তিনজনের বিরুদ্ধে রুজু করা হয়েছে থানাত গোচর। কেরালা ওয়ানাডত সংঘটিত ভয়ঙ্কর ভূমিস্খলনত এই পর্যন্ত 340 গৰাকী লোকের মৃত্যু ঘটিছে। চতুর্থ দিনা উদ্ধার অভিযান অব্যাহত রাখিলে ওয়ানাডত আর ভূমিস্খলনের পিছতে নির্দেশ 200ৰো অধিক লোক। ধারাষার বরষুণে প্লাবন নমাইছে উত্তরাখণ্ড। বরষুণের ফলতে উত্তরাখণ্ডত আবদ্ধ হয়ে পড়া 737 জন লোক উদ্ধার। এই পর্যন্ত উত্তরাখণ্ডত 11 জনের মৃত্যু ঘটিছে। হিমাচল প্রদেশত ভয়ঙ্কর ডাওয়ার বিস্ফোরণ। শিমলা, মান্ডি আর কুল্লু জেলাত হওয়া ডাওয়ার বিস্ফোরণত 2 জন লোকের মৃত্যু। অতি কমেও 53 গৰাকী লোক সন্ধানহীন হয়ে আছে। লঙ্কাত পাষাণ মাতৃ ভয়ঙ্কর কাণ্ড। মাতৃত্বর অবৈধ বোঝা লুকাবলৈ নিজে নবজাতকক নলাত পেলা হত্যা করেছে। রাইজে হাতলুতে করাত করে মহিলাগৰাকী কটাই দিলে লঙ্কা আরক্ষী। মরাণহাট কচুবাড়ির 2 বাইক চোর গ্রেপ্তার করে জেললে প্রেরণ করেছে আরক্ষীয়ে। চুর উঠা হয়েছে বিকাশ কর আর পরাগ কুমার। যা 29 জুলাইর নিশায় এখন বাজাজ পালসার বাইক চুর করেছে। গহপুর আরক্ষীর জালত প্রবঞ্চক মহিলা। বানহার্য দিয়ার প্রলোভন দিয়ে প্রবঞ্চনার জাল মিলিলে গহপুরের এখন গাঁ 50 গৰাকী মহিলাক জালত পেলাইছিল। সর্বশান্ত হওয়া মহিলাসকলে হেলেম থানা দাখিল করেছিল এজাহার আর তারপরে আটক প্রবঞ্চক দীপালী মহন্তক। রঙাপাড়া সোনামুখত উন্নয়নের ফুপুলা স্বরূপ ওলাই পড়েছে। সোনামুখের একটা অর্ধনির্মিত কালভার্টে এটা চলাকলা পাইছে রাইজক। 2022 চনতে নির্মাণ আরম্ভ কালভার্টর কাম আজিও সম্পূর্ণ হয়ে উঠা নাই। অসম্পূর্ণ কালভার্টর সংঘটিত হয়েছে দুর্ঘটনা বহুবার। রাইজে বারম্বার বিভাগীয় কর্তৃপক্ষ কালভার্টর নির্মাণের অনুরোধ করেছে কিন্তু কোনো ধরনের ব্যবস্থা নোহাত ক্ষোভ উজাড়ছে রাইজে। তেজপুরের কঠালগুড়িত বিকশিত এখন পয়ালকা ছবি বান নির্মাণের অনুমোদিত এম জি এনরেগা আসনির প্রায় 7 লাখ টাকা খরাত করেছে বান্ধ নির্মাণ নোহাত। এতিয়া এডাল বাঁহর হাঁকুড়ে যাতায়াত অব্যাহত রাখিছে অঞ্চলবাসী। জব কার্ডের অধীনত বান্ধ নির্মাণের নামত সম্মুখের পথারর কিছু মাটি কাটি কাম করা দেখাই ফলক আর তা ধন আত্মসাত করার অভিযোগ ঠিকাদার বিরুদ্ধে। রঙাপাড়া বিদ্যুৎস্পৃষ্ট হয়ে শ্রমিকর মৃত্যুর ঘটনা। সরুজ ধানোয়ার নামের শ্রমিকজন বিদ্যুৎস্পৃষ্ট হয়ে মৃত্যু। চা বাগিচার ভঙ্গাবিল লাইনের সুরজ ধানোয়ারে ওয়ারিস ইঞ্জিনিয়ারিংয়ের ওয়ার্কশপ কর্মরত হয়ে আছে।
বাক্সার আবকারী বিভাগ দুর্নীতির পরিভার ধনের বিনিময় করাত করা অপরাধীক এড়ি দিয়ে আবকারী বিভাগে অভিযোগ গুরুতর। বৃহস্পতিবার নিশাও বরমার একত্রিশ রাষ্ট্রীয় ঘাইপথৰ দাঁতিত এখন দোকানের পর বৃহৎ পরিমাণের অবৈধ সুরা জব্দ করার এজন ব্যক্তিক আটক করেছিল, কিন্তু তৃতীয় ব্যক্তিজনের ধন লো এড়িয়ে উঠিছে অভিযোগ। ধুবুরী জেলার বালাজানের বৃহৎ পরিমাণের নিচাযুক্ত কাফ সিরাপর সহ দুজনক গ্রেপ্তার করেছে। সোতর নম্বর রাষ্ট্রীয় ঘাইপথত নাকা তালাচীর সময়তে কাফ সিরাপখিনি উদ্ধার করলে। পশ্চিমবঙ্গের প্রায় AS-17C-7304 নম্বরের বাহনখনে লই নিয়েছিল কফ সিরাপখিনি। সম্প্রতি দুই সরবরাহকারীক আরক্ষীর জেরা আছে অব্যাহত। বিগত দুটা বছর ধরে এইবেলিও জেলা আয়ুক্ত দেবকুমার মিশ্রর প্রত্যক্ষ সহযোগত শোণিতপুর জেলা প্রশাসনে বিশেষভাবে উদযাপন করেছে শোণিতপুর জেলা দিবস। করিমগঞ্জত দুমহক হত্যাকাণ্ড অসুস্থ যুবকক তালিবানী কায়দারে মারপিট করার পিছতে জলায় হত্যা। নিজের মাক দেউতাক আর মাহিয়েকর বিরুদ্ধে উত্থাপিত হয়েছে হত্যার অভিযোগ। উত্তর করিমগঞ্জত পুরাহুরিয়া গাঁওখন সংঘটিত দুমহক হত্যাকাণ্ড পুখুরীত যুবকজনের মৃতদেহ উদ্ধার হওয়ার পিছতে অঞ্চলটি তীব্র চাঞ্চল্য সৃষ্টি হয়েছে। উচিত তদন্তর দাবি করেছে।